নমস্কাৰ ইউনেছৰ টিচাৰসকল, মই আজি এক নতুন ইনফৰ্মেশ্যন লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আজিৰ ইনফৰ্মেশ্যনত আপোনাক জনাম যে আমাৰ ইণ্ডিয়াত কিমানজন টিচাৰে ডি এল এড কৰি আছে। আমাৰ টোটেল ইণ্ডিয়াত কিমানজন টিচাৰে ডি এল এড কৰি আছে আৰু কোন ডিষ্ট্ৰিক্টত কোন ষ্টেটত কিমানজন টিচাৰে ডি এল এড কৰি আছে মই আপোনালোকক সম্পূৰ্ণ বিষয়ে জনাম ভালদৰে। তাৰ কাৰণে আপুনি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব লাগিব। মই প্ৰথমতে আহিছোঁ আপোনালোকৰ দেখিবলৈ পাইছে ইয়াতে আন্দামান এণ্ড নিকোবৰত আপোনালোকে টোটেল ৰেজিষ্টাৰ কৰিছে 113 আৰু পে'মেণ্ট মেড 113 আৰু এডমিশ্যন কনফাৰ্ম 113। আৰু দেখিবলৈ পাইছোঁ হায়েষ্ট লোৱেষ্টে হয় একেবাৰে। আৰু মই বৰ্তমান দেখুৱাম আপোনালোকৰ আমাৰ অসমত কিমান টিচাৰে ডি এল এড কৰি আছে। মই আপোনালোক দেখিছোঁ ইয়াতে দেখিবলৈ পাইছে স্ক্ৰীনশ্বটত মই সম্পূৰ্ণভাৱে উলিয়াই ৰাখিছোঁ, সকলো ষ্টেটৰে দিয়া হৈছে। ইয়াতে চাব পাৰে আসামৰ কিমানজন কৰি আছে। ইয়াতে দেখিবলৈ পাইছে আসামৰ কৰি আছে তো আপোনাৰ 133,878 আৰু আপোনালোকৰ টোটেল জনাওঁ যে এডমিশ্যন কনফাৰ্ম যিমানকেইজনে ৰেজিষ্টাৰ কৰিছে আৰু এডমিশ্যন সিমানজনে কনফাৰ্ম হৈছে। অলৰেডি আপোনালোকে ভাবিব পাৰে যে কিছুমানৰ কেঞ্চেল হৈছে, কিছুমানে কৰা নাই, তেওঁলোকৰ লিষ্টটো এই লিষ্টত দিয়া হোৱা নাই। কাৰণ যিবিলাকে অলৰেডি কমপ্লিটভাৱে এডমিশ্যন লোৱা হৈছিল তেওঁলোকৰ সংখ্যা হিচাপত ইয়াতে দিয়া হৈছে। ইয়াতে টোটেল কিমান কৰিছে আপোনালোকে দেখিবলৈ পাইছে। ইয়াতে স্ক্ৰীনশ্বটত মই ছিলেকশ্যন কৰি ৰাখিছোঁ আপোনালোকৰ দেখিবলৈ পাইছে 133,878 টোটেল ৰেজিষ্টাৰ্ড কৰিছে আমাৰ অসমত। আৰু টোটেল ইণ্ডিয়াত কিমানজনে কৰিছে মই আপোনালোকক জনাই আছোঁ। আৰু কোনটো ষ্টেটত কিমান টিচাৰে ৰেজিষ্টাৰ্ড কৰিছে আপোনালোকে চাব পাৰে, ইয়াত সম্পূৰ্ণ দিয়া আছে, স্ক্ৰীনশ্বটত সম্পূৰ্ণ দিয়া আছে। আপোনালোকে ভালদৰে যদি চাই ইয়াত সম্পূৰ্ণখিনি চাব পাৰিব। আৰু মই আপোনালোকক জনাম আমাৰ টোটেল ইণ্ডিয়াত কিমান টিচাৰে ডি এল এড কৰি আছে। ইয়াতে দেখিবলৈ পাইছে তলত মই দেখুৱাইছোঁ টোটেল ইয়াতে দেখিবলৈ পাইছে আমাৰ ইণ্ডিয়াত কিমান টিচাৰে ডি এল এড কৰি আছে 13,73,302। আমাৰ ইণ্ডিয়াত টোটেল ডি এল এড কৰি আছে 13,73,302 টিচাৰে ডি এল এড কৰি আছে। আৰু বৰ্তমান 100% কনফাৰ্মত আছে 13,73,300। তো আপোনালোকে গম পাব এতিয়া যে কিমান টিচাৰে আমাৰ ইণ্ডিয়াত NIOSৰ যোগেদি ডি এল এড কমপ্লিট কৰি আছে। তো ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যিমান পাৰে অন্য সকলোৱে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।